Welcome everyone. আজি মই তোমালোকলৈ এক্সেলৰ আৰু এটা নতুন প্ৰেক্টিকেল লৈ আহিছোঁ ঠিক আছে মই আগতে কিছুমান ফৰ্মুলা দেখুৱাই গৈছোঁ এতিয়া আমি অলপ এডভান্স লেভেলত প্ৰেক্টিছ কৰিম তাৰ কাৰণে মই এখন এক্সেল শীট বনাই দিছোঁ ইয়াত কিছুমান টেবুলত ডাটা দিয়া আছে ইয়াত আইটেমৰ কোৱান্টিটি ৰেট দিয়া আছে আমাৰ এমাউণ্টৰ গ্ৰেড উলিয়াব লাগে ইয়াত কুৱেশ্যনত দিয়া আছে কোৱান্টিটি ৰেট আগতে আমি কোৱান্টিটি ৰেট উলিয়াইছোঁ আগতে কি কৰিছিলোঁ আমি কোৱান্টিটি ৰেট উলিয়াবলৈ মাল্টিপ্লাই কৰিছিলোঁ হয়নে কোৱান্টিটি ৰেটৰ কাৰণে ইয়াত দেখুওৱা হৈছে কেনেকৈ মাল্টিপ্লাই কৰে ঠিক আছে আমি ফাৰ্ষ্ট আমি পুৰণা মেথডেৰে কৰি চাইছোঁ ফাৰ্ষ্ট আমি ইকুৱেল লিখিম আমি কি কৰিছিলোঁ কোৱান্টিটি সিলেক্ট কৰিলোঁ যেটো কোৱান্টিটি আৰু ৰেট দুটা মাল্টিপ্লাই কৰিব লাগে মাল্টিপ্লাই কাৰণে আমি কি কৰিলোঁ ষ্টাৰ সাইনটো দিম মাল্টিপ্লাই সাইনটো দিলোঁ তাৰপিছত নেক্সট আমি আকৌ ৰেটটো সিলেক্ট কৰিলোঁ ৰেটটো সিলেক্ট কৰি আমি কি কৰিম এন্টাৰ প্ৰেছ কৰিলোঁ আমাৰ ৰিজাল্ট হৈ গ'ল ঠিক আছে ঠিক তেনেকৈ আমি যদি এডভান্স লেভেলত প্ৰেক্টিছ কৰোঁ তাৰ এটা স্পেচিয়েল আমি ফৰ্মুলা ইউজ কৰিব পাৰোঁ সাপোজ মই নেক্সটত কৰি দেখাইছোঁ তাৰ কাৰণে আমি কি কৰিব লাগিব ফাৰ্ষ্ট ইকুৱেল লিখিব লাগিব ইকুৱেল লিখিলে আমি কি কৰিব লাগিব আমি জানো মাল্টিপ্লাই কৰিছোঁ মাল্টিপ্লাইক আমি প্ৰডাক্ট নাম্বাৰো জানো সেইকাৰণে আমি তাৰ সলনি কি কৰিম যেনেকৈ আমি সাম লিখিছিলোঁ এবাৰ আমি লিখিম প্ৰডাক্ট PRODUCT প্ৰডাক্ট লিখি দিলোঁ প্ৰডাক্ট লিখা লাগিলে ফৰ্মুলাত এখন চিট ওলাই গ'ল ঠিক আছে তাৰপিছত আমি নেক্সট ব্ৰেকেট দিম ব্ৰেকেট দিয়ে কি কৰিম আমি কি কৰিম কোৱান্টিটি আৰু ৰেটটো সিলেক্ট কৰি দিম কোৱান্টিটি ৰেট আমি একেবাৰেও সিলেক্ট কৰিব বেলেগ কমা দিও সিলেক্ট কৰিম কমা দিও সিলেক্ট কৰি ৰখাইছোঁ মই ফাৰ্ষ্ট ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ দেখিলা অট'মেটিক ৰিজাল্ট ওলাই গ'ল এইটোৰ ৰিজাল্ট ওলাই গ'ল ইয়াত আমাৰ ফৰ্মুলাটো দেখুওৱা গৈছে ঠিক তেনেদৰে আমি ইয়াৰ আৰু এটা অপশ্যন আছে প্ৰডাক্ট ফৰ্মুলাটো ইউজ কৰিম তাৰ অপশ্যনটো কি হৈছে আমি ফাৰ্ষ্ট মই এইটো অলপ কাটি দিছোঁ কাটি আকৌ এবাৰ দেখুৱাইছোঁ তোমাক ফাৰ্ষ্ট কি কৰিম প্ৰডাক্ট লিখাৰ পিছতে আমি যিটো ৰেঞ্জত আমাৰ মাল্টিপ্লাই কৰিব লাগে সেই ৰেঞ্জটো সিলেক্ট কৰি দিম যেনেকৈ আমি সাম কৰি সিলেক্ট কৰি দিওঁ সিলেক্ট কৰাৰ পিছত কি কৰিব লাগিব ফৰ্মুলাটো ইয়াত দেখা গৈ আছে এণ্টাৰ প্ৰেছ কৰি দিম এণ্টাৰ প্ৰেছ কৰি গ'লোঁ আমাৰ একে ৰিজাল্ট ওলাই দেখিলা মই আগতে অলপ আগত দেখুৱাইছিলোঁ আপোনাৰ কমা দিও কৰিব পাৰোঁ বা ৰেঞ্জটো সিলেক্ট কৰি দিলে হৈ গ'ল ঠিক আছে আমি দুটা ফৰ্মুলা ইউজ কৰিব পাৰোঁ PRO ইকুৱেল লিখি সদায় প্ৰডাক্ট লিখিব লাগিব প্ৰডাক্ট লিখিলোঁ তাৰপিছত কি কৰিম আমি ৰেঞ্জটো সিলেক্ট কৰি দিম সিলেক্ট কৰি আমি কি ব্ৰেকেট দি পেলাই এণ্টাৰ প্ৰেছ কৰি দিম অট'মেটিক ৰিজাল্ট ওলাই গ'ল ঠিক আছে ঠিক তেনেকৈ আমি গোটেইখিনিটো যদি একেটা ফৰ্মুলা ইউজ কৰি আমি শ্বৰ্টকাট ট্ৰিক ইউজ কৰিলোঁ আমি দেখিম ৰিজাল্ট ওলাই গ'ল ঠিক আছে ঠিক তেনেকৈ আমি যে গ্ৰেডৰ কাৰণে যাওঁ গ্ৰেডৰ কাৰণে ফাৰ্ষ্ট আমি কুৱেশ্যনটো কৰিলোঁ নেক্সট গ্ৰেডৰ কাৰণে আমাৰ কুৱেশ্যন দিয়া আছে নম্বৰ 5ত ইফ এমাউণ্ট ইজ গ্ৰেটাৰ দেন 5 lakhs then expensive otherwise let's buy it মই আগৰ ভিডিঅ'ত কৈ আছোঁ যে কুৱেশ্যনটো সদায় পঢ়িলে মন কৰিবা গ্ৰেডৰ কাৰণে বা কণ্ডিশ্যন থাকিলে কি কৰিব যেতিয়া আমাৰ আদাৰৱাইজ অপশ্যন থাকে শ্বৰ্টকাট হৈ যায় মই আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁ শ্বৰ্টকাট কেনেকৈ ইউজ কৰিব মই আকৌ এবাৰ কৰি দেখুৱাম তোমালোকক তাৰ কাৰণে মই কি কৰিব লাগিব মই ওপৰটো কৰি থৈছোঁ ফৰ্মুলা ইউজ কৰি কেনেকৈ কৰে দেখুৱাই দিছোঁ ফাৰ্ষ্ট আমি কি কৰিব লাগিব ইকুৱেল লিখিব লাগিব ইকুৱেল লিখি পেলাই আমি ইফ লিখিম আগৰ নিচিনাই ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত কি কৰিলে আমাৰ এমাউণ্টটো সিলেক্ট কৰিব যিহেতু আমি এমাউণ্টৰ ওপৰত বেছ কৰি উলিয়াম সেইকাৰণে আমি এমাউণ্টটো সিলেক্ট কৰিম এমাউণ্টটো সিলেক্ট কৰিলোঁ এমাউণ্টৰ কাৰণে ইয়াত কৈছে গ্ৰেটাৰ দেন কৈছে গ্ৰেটাৰ দেন 5 lakhs আমি 5 lakhs লিখিম গ্ৰেটাৰ দেন 5 lakhs লিখিলোঁ লিখাৰ পিছত আমি কমা দিম পেলাই ইনভাৰ্ট কমা দিম ইনভাৰ্টেড কমা দি পেলাই আমি কি কৰিব এক্সপেনচিভ যিটো ৱৰ্ড দিয়া থাকে আমি সেইটো লিখি দিম এক্সপেনচিভ লিখি দিলোঁ ইনভাৰ্ট কমা ক্লোজ কৰিলোঁ কমা দিলোঁ এইখিনিলৈকে আমাৰ চেম থাকিব কিন্তু যেতিয়া আমাৰ আদাৰৱাইজ দিয়া থাকে নেক্সট আকৌ আমি ইফ লিখি কণ্ডিশ্যন লগাব দৰকাৰ নাই তাৰ সলনি আমি কি কৰিম লেটছ বাই ইট ডাইৰেক্ট লিখি দিম মই ইয়াতে লিখি দেখুৱাইছোঁ যেতিয়া ফৰ্মুলাত দীঘল হৈ গৈছে ইয়াত লিখি দিম ইনভাৰ্ট কমা লিখিলোঁ ইনভাৰ্ট কমা দি লেটছ বাই ইট দিলোঁ ইনভাৰ্ট কমা ক্লোজ ব্ৰেকেট ক্লোজ লেটছ বাই ইট থাকিলে আমাৰ কি হয় লেটছ বাই ইটৰ আগত যদি আদাৰৱাইজ থাকে আমাৰ শ্বৰ্টকাট হৈ যায় তাৰপিছত এণ্টাৰ প্ৰেছ কৰি এণ্টাৰ প্ৰেছ কৰাৰ লগে ওলাই গ'ল ঠিক আছে দেখিছা যিহেতু আমাৰ 6 lakhs পাই গৈছে সেইকাৰণে আমাৰ বস্তুটো এক্সপেনচিভ হৈ গৈছে আমি শ্বৰ্টকাট ট্ৰিক কৰি এইটো যদি আগৰ আমি চাওঁ গোটেইখিনি ৰিজাল্ট উলিয়াই দিব বিচাৰোঁ উলিয়াই চাব পাৰোঁ লেটছ বাই ইট আৰু এক্সপেনচিভ ক'ত হৈছে
যিবোৰ আমাৰ 5 লাখৰ তলত গৈছে লেটছ বাইট হৈছে আৰু যিবোৰ 5 লাখৰ ওপৰত গৈছে সেইবোৰ এক্সপেন্সিভৰ ভিতৰত ধৰা হৈছে ঠিক আছে ফৰ্মুলা ইউজ কৰি এমাউণ্ট আৰু গ্ৰেড উলিয়ালো ঠিক তেনেকৈ আমি নেক্সট কুৱেশ্যন যদি চাওঁ হাউ মেনি আইটেম ইন এ লিষ্ট ঠিক আছে এই লিষ্টখনত কিমান আইটেম আছে এইটো যদি আমি উলিয়াব যাওঁ আগত মই দেখুৱাইছিলোঁ ইয়াৰ কাৰণে ফৰ্মুলাটো কি আছিলে এনেকুৱা ফৰ্মুলা থাকিলে আমাৰ যদি লিষ্টত বিচাৰি কাউণ্ট কৰিব গৈছে যিহেতু তাৰ কাৰণে আমি লিখিবলৈ কাউণ্টিভ ফৰ্মুলা ইউজ কৰিব লাগিব ইকুৱেল লিখিম কাউণ্টিভ ফৰ্মুলা ইউজ কৰিম যদি নাম্বাৰ সুধিছে কাউণ্টে লিখি পেলাই আমি কি কৰিম আইটেম লিষ্টখন চিলেক্ট কৰিম এটা আমি আইটেম লিষ্টখন চিলেক্ট কৰিম তাৰ হেডিংটো কেতিয়াও চিলেক্ট নকৰোঁ হেডিংটো চিলেক্ট কৰিলে আমি কি হ'ব এটা ৰেঞ্জ আমাৰ বেছি দেখুৱাব তাৰপিছত এণ্টাৰ প্ৰেছ কৰিলোঁ ৰিজাল্ট ওলাই গ'ল ঠিক আছে চিৰিয়েল নম্বৰ দি আছে নাম্বাৰ 10 ইয়াত অট'মেটিক ওলাই গ'ল তোমালোকে বুজি পাবলৈ সহজ হোৱাৰ কাৰণে আমি সৰুকেইখন টেবুল দেখুৱাইছোঁ যেতিয়া ডাঙৰ হ'ব আৰু দীঘল হৈ গৈ থাকিব তেতিয়া আমাৰ শ্বৰ্টকাট ট্ৰিকটো বেছি ইজি হৈ পৰে নেক্সট আমাৰ কুৱেশ্যন দিছে হাউ মেনি আইটেম কোৱান্টিটি গ্ৰেটাৰ দেন 20 এণ্ড লেছ দেন 20 ঠিক আছে ইয়াত আমাৰ আইটেম কিমান আছে গ্ৰেটাৰ দেন 20 ভিতৰত কিমান আছে আৰু লেছ দেন 20 ভিতৰত কিমান আছে এনেকুৱা কাৰণে আমি আগতে কুৱেশ্যন কৰি আহিছোঁ এনেকুৱা থাকিলে আমি কি কৰোঁ যেতিয়া নাম্বাৰ উলিয়াব দিয়ে বা বিচাৰি উলিয়াব দিয়ে আমি কাউণ্টিভ ফৰ্মুলা ইউজ কৰোঁ ঠিক আছে এনেকুৱা কণ্ডিশ্যন দিলে বা কণ্ডিশ্যনৰ পৰা নাম্বাৰ উলিয়াব দিলে আমি কি কৰোঁ কাউণ্টিভ ফৰ্মুলা ইউজ কৰোঁ তাৰ কাৰণে আমি ইয়াত লিখিব লাগিব মই ফাৰ্ষ্ট এইটো এটা লিখি লৈছোঁ 3a কাৰণে গ্ৰেটাৰ দেন 20 কাৰণে ইকুৱেল লিখিলোঁ ইকুৱেল লিখিম কাউণ্টিভ লিখিলোঁ ব্ৰেকেট ক্লোজ ব্ৰেকেট অ'পেন কৰিলোঁ ব্ৰেকেট অ'পেন কৰাৰ পিছত কি কৰিম আমি কোৱান্টিটি ৰেঞ্জটো চিলেক্ট যিহেতু কোৱান্টিটি কোৱা আহিছে কোৱান্টিটি ৰেঞ্জটো চিলেক্ট কৰিলোঁ হ'ল চিলেক্ট কৰাৰ পিছত কমা দিম তাৰপিছত আমি ইনভাৰ্ট কমা ষ্টাৰ্ট কৰিলোঁ ইয়াত লিখিব লাগিব আমাৰ কি হয় যিহেতু আমি গ্ৰেটাৰ দেন 20 কাৰণে কৰিছোঁ ইয়াত আমি গ্ৰেটাৰ দেন 20টো লিখি দিম যিটো কুৱেশ্যনত দিয়া থাকিব আমি চেম তেনেকেই লিখি দিম গ্ৰেটাৰ দেন 20 চ' ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিম এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে দেখুৱাই দিলে আমাৰ ইয়াত এই আইটেমত কিমানটা 20তকৈ বেছি 20 এবভ আইটেম আছে কোৱান্টিটি আমি লৈছিলোঁ ঠিক আছে ঠিক তেনেকৈ যদি আমি চাওঁ নাম্বাৰ লেছ দেন 20 তাৰমানে 20তকৈ তলৰ আইটেম কোৱান্টিটি কিমান আছে তাৰ কাৰণে আমি চেম ফৰ্মুলা ইউজ কৰিম কাউণ্টিভ ইকুৱেল লগালোঁ তাৰপিছত ব্ৰেকেট অ'পেন কৰি ৰেঞ্জটো চিলেক্ট কৰিম ৰেঞ্জ চিলেক্ট কৰি কমা দিলোঁ ইনভাৰ্টেড কমা দি পেলাই আমি এবাৰ কি কৰিম যিহেতু আমি ইয়াত লেছ দেন 20 কৈছে লেছ দেন 20 লিখি ইনভাৰ্টেড আমাৰ ক্লোজ ব্ৰেকেট ক্লোজ এণ্টাৰ ঠিক আছে ইয়াত মানে আমাৰ 20 তলৰ আইটেম মাত্ৰ 3টাহে আছে যদি আমি চাব যাওঁ 15 আছে 18 আছে 15 আছে 3টা আইটেমে আছে ঠিক আছে ইয়াত ক্লিক কৰিলে ফৰ্মুলাটো ওলাই পৰে দেখিছা আগতে আমি ডিষ্ট্ৰিক্ট উলিয়াইছিলোঁ কাউণ্টিভ ইউজ কৰি মেল ফিমেল উলিয়াইছিলোঁ ঠিক আমি নাম্বাৰ উলিয়াব পাৰোঁ নাম্বাৰ দিও কণ্ডিশ্যন দি উলিয়াব পাৰোঁ নেক্সট আমাৰ আৰু এটা কুৱেশ্যন আছে কি কম্পিউটাৰ নাম্বাৰ 4 কুৱেশ্যন 4 আইটেম নেম কম্পিউটাৰ কেলকুলেট কোৱান্টিটি ৰেট এমাউণ্ট ইউজিং ছাম ইফ ফৰ্মুলা এইটো আমাৰ ছাম ইফ ফৰ্মুলা ইউজ কৰিব লাগিব যিহেতু দুটা চেলৰ কথা কোৱা হৈছে সদায় দুটা চেলৰ কথা ক'লে আমি ছাম ইফ ফৰ্মুলা ইউজ কৰোঁ ইয়াত কম্পিউটাৰৰ কোৱান্টিটি ৰেট আৰু এমাউণ্টটো উলিয়াব লাগে তাৰ কাৰণে মই লিষ্টখন বেলেগকৈ বনাই দেখুৱাইছোঁ ছাপ'জ মই তাৰ কাৰণে কি কৰিব লাগিব ফাৰ্ষ্ট মই আগতে ছাম ইফ ইউজ কৰিছিলোঁ যেনেকৈ আমি ছাম কাউণ্ট ইউজ কৰোঁ ফাৰ্ষ্ট ইকুৱেল লিখিম ছাম ইফ লিখিম লিখিলোঁ তাৰপিছত আমি ব্ৰেকেট অ'পেন কৰিম ব্ৰেকেট অ'পেন কৰি ফাৰ্ষ্ট আমি কি কম্পিউটাৰ ৱৰ্ডটো ক'ত আছে তাৰ ৰেঞ্জটো চিলেক্ট কৰিম ইয়াত কম্পিউটাৰ ৱৰ্ডটো ইয়াত আছে কাৰণে কম্পিউটাৰ ৰেঞ্জটো চিলেক্ট কৰিলোঁ তাৰপিছত নেক্সট আমি কমা দিলোঁ কমা দি আমি ইনভাৰ্টেড কমা দি আমাৰ লিষ্টখনত যেনেকৈ নামটো থাকিব আমি একজেক্ট সেইধৰণে লিখিম COMPUTRE নামটো যদি খেলি মেলি হয় আমাৰ ৰিজাল্ট নোলাব ঠিক আছে মই তেনেকৈ আইটেমৰ নেম চিলেক্ট কৰি হ'ল তাৰপিছত নেক্সট আমাৰ কোৱান্টিটি লাগে কাৰণে মই কোৱান্টিটি ৰেঞ্জটো চিলেক্ট কৰিম তাৰপিছত মই ব্ৰেকেট ক্ল'জ কৰিলোঁ এয়া দেখিছা দুটা চেল হাইলাইট হৈ গৈছে আৰু দুটা ৰেঞ্জ সমান হ'ব লাগিব বেলেগ হৈ গ'লে আমাৰ ৰিজাল্ট নোলাবও পাৰে ঠিক আছে তাৰপিছত এণ্টাৰ প্ৰেছ কৰিলোঁ অট'মেটিক ৰিজাল্ট ওলাই গ'ল ইয়াত কম্পিউটাৰ আইটেমৰ কোৱান্টিটি কিমান আছে ঠিক আছে নেক্সট যদি আমি আকৌ ৰেটটো উলিয়াব যাওঁ তাৰ কাৰণে আমি ইকুৱেল লগাওঁ ইকুৱেল ছাম ইফ তাৰপিছত ব্ৰেকেট দিলোঁ ঠিক আমাৰ কম্পিউটাৰ লাগে কাৰণে কম্পিউটাৰ ৰেঞ্জটো চিলেক্ট কৰিম তাৰপিছত আমি কি কৰিম কমা দিলোঁ ইনভাৰ্টেড কমা অ'পেন কৰিলোঁ তাৰপিছত আমি যিটো ৱৰ্ড লাগে স্পেচিয়েলি ফেন লাগিলে ফেন কম্পিউটাৰ কৈছে কম্পিউটাৰ লিখিম
ইনভাৰ্ট কৰি মই ক্লোজ কমা দিলোঁ তাৰপিছত নেক্সট আমি ৰেটৰ কলমটো চিলেক্ট কৰিম যিহেতু আমাৰ ৰেট বিচৰা হৈছে তাৰপিছত আমি ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰিম অট'মেটিক ৰিজাল্ট ওলাই গ'ল এটা আমাৰ ফৰ্মুলাটো দেখা গৈছে ঠিক আছে নেক্সট কম্পিউটাৰ এমাউণ্টটো তোমালোকে নিজে উলিয়াবলৈ ট্ৰাই কৰিবা